Hello students, welcome to my class. Aji ami korim 14.2 exercise question number 5 to. Iyat diya ase ekhon mohanagoror proti ppm orthat parts per million bayut sulfur dioxide or garhota jukhibor babe ek adhyayan cholu hoisile. 30 dinor adhyayanot labh kora totthyo homu asil ene dhoronor. To ei totthyo homu diya ase. Thik ase, eti ami kam tu koribo lage ki ek number tut koise 0.00 imanor pora 0.04, 0.04 or 0.08 এনে ধৰণৰ শ্ৰেণী অন্তৰাল লৈ এই তথ্যৰাজিৰ অৰ্থাৎ এইখিনিৰ এখন শ্ৰেণীভুক্ত বাৰংবাৰতা বিভাজন তালিকা প্ৰস্তুত কৰি লোৱা বাৰংবাৰতা বিভাজন তালিকা প্ৰস্তুত কৰিব লাগিব আমাৰ শ্ৰেণী অন্তৰালবোৰ এই দিয়া ধৰণে আমি কৰিব লাগিব ঠিক আছে তো এই তথ্যখিনিত আমাৰ আটাইতকৈ সৰু মানটো আৰু আটাইতকৈ ডাঙৰ মানটো আমি বিচাৰি উলিয়াব লাগিব ঠিক আছে তাৰছত দুই নম্বৰটোত কৈছে কিমান দিন সালফাৰ ডাই অক্সাইডৰ গাঢ়তা 0.11 PPM মত কই বেছি আছিল হেতু আমি তালিকাৰ পৰা বিচাৰি উলিয়াব লাগিব ঠিক আছে এই তথ্যখিনি ষ্টুডেন্টছ মই সুবিধাৰ কাৰণে ইয়াতে তুলি লৈছো তোমালোকে এবিলাক নিলিখিলে হ'ব ডাইৰেক্ট এই বিভাজন বাৰংবাৰতা বিভাজন তালিকা বুলি কৈ পলাই এখিনি পা এই তালিকাখন বনাবা আৰু এখিনি পা ষ্টাৰ্ট কৰিলে হ'ল ঠিক আছে মই এখিনি তোমালোকক দেখাবৰ সুবিধাৰ কাৰণে বা মোৰ পৰিবৰ কাৰণে সুবিধাৰ কাৰণে ইয়াতে লিখি লৈছো এটো লিখিবলৈ তোমালোকৰ প্ৰয়োজন নাই কিতাপতে কাটি যাবা এতিয়া ষ্টুডেন্টছ আমি শ্ৰেণী অন্তৰাল প্ৰথমতে এটো আমি বনাব লাগিব কিমান বনাবলৈ কৈছিলে আমাক 0.00 ৰ পৰা 0.00 ৰ পৰা 0.04 এনেকে আমাক বনাব কৈছে তাৰছ নিশ্চয় এটো কি হ'ব নেক্সট 0.04 ৰ পৰা 0.08 এনেকে কিন্তু তাৰ আগতে আমি ইয়াত আটাইতকৈ সৰু মানটো ইয়াতে আছে 0.01 ডাঙৰ মানটোতো 0.22 পাই গ'লোঁ আমি নহয় জানো তো এতিয়া আমাৰ শ্ৰেণী অন্তৰালটো সেই ধৰণে আমি কৰি যাম এইটো 0.08 লৈকে আছিলে তো ইয়াতে কৈ ষ্টাৰ্টিঙত 0.08 দিম আৰু ইফালে 0.12 অৰ্থাৎ আমি দশমিকৰ পিছফালে আমি চাৰি চাৰি যোগ কৰি যাম 0.04 আমি যোগ কৰি যাম ঠিক আছে তাৰমানে এতিয়া প্ৰথমটো আছিলে ধৰি লৈ 0.08 0.08 ইয়াৰ লগত 0.04 যদি আমি প্লাছ কৰি দিওঁ আঠে চাৰিয়ে বাৰৰ দুই হাতে গ'লে শূন্য শূন্য আৰু ইফালে এক আছিলে এক দশমিকৰ তলত দশমিক দিম আমি শূন্য দিম ঠিক আছে তাৰ নেক্সট আকৌ কিমান হ'ব নেক্সটটোৰ লগতো 0.04 আমি প্লাছ কৰি দিম তো এইটো ছিক্স হ'ব এইফালে ওৱান হ'ব দশমিকৰ তলত দশমিক এইটো শূন্য এইধৰণে আমি কৰি যাম তো 0.12 মাইনাছ নহয়তো ইমানৰ পৰা 0.16লৈ আকৌ 0.16ৰ পৰা এনেকৈ তোমালোকে কৰি যাবা এইটো আমি পাম 0.20 হয়নে ইয়াতে আমি কওঁ যদি 0.04 যদি প্লাছ কৰি দিওঁ এইটো আমাৰ কিমান হ'ব 10 আৰু হাতত গ'ল 1101 আৰু হাতত আছিলে 112 এইটো এনেকৈ হ'ব তো নেক্সট আকৌ ইয়াৰ লগত আকৌ 0.04 যদি প্লাছ কৰি দিওঁ আমাৰ কিমান হ'ব এইটো 4 হ'ব এইটো 2 হ'ব দশমিক আছে 0 তাৰমানে 0.20ৰ পৰা 0.24 এইখিনিৰ ভিতৰতে গোটেইখিনি তথ্যখিনি সোমাই যাম আমাৰ উচ্চতম মানটো আছিলে কিমান 0.22 গতিকে আমি ইয়াত কিমান পাই গ'লোঁ 0.24 গতিকে ইয়াৰ ভিতৰতে গোটেইখিনি সোমাই যাব যিমান তথ্য আছে এতিয়া ষ্টুডেণ্টছ আমি ওপৰত 0.03টো কাটিলোঁ ক'ত সোমাব এইটো প্ৰথমটোতে সোমাব নহয় জানো 0.00ৰ পৰা 0.04ৰ ভিতৰতে 0.03 যিটো কাটিলোঁ সেইটো সোমাব গতিকে ইয়াত দাগ এটা পৰিব তাৰপিছতে কিমান আছে 0.08 08টো ক'ত আছে ইয়াতো আছে 0.08 ইয়াতো আছে য'ত বিগিনিঙত আছে য'ত আৰম্ভণিত আছে আমি তাতেহে ল'ম গতিকে ইয়াত আহিব আকৌ 0.08 আছে গতিকে সেইটো ইয়াতে আহিব তাৰপিছত 0.09 আছে 0.09টো ক'ত আহিব 0.08ৰ পৰা 0.12লৈকে ইয়াত আছে গতিকে 9টো ইয়াতে আহিব হয়নে 0.09টো তাতে আহিব তাৰপিছত 0.04 আছে এইটো আমি কাটিলোঁ এইটো ক'ত পৰিব দাগটো এতিয়া 0.04 ইয়াতো আছে ক'ত য'ত আৰম্ভণিত আছে তাতে আমি দিব লাগিব তাৰপিছত 0.17 আছে 0.17টো ক'ত পৰিব এতিয়া আমি ইয়াত চাওঁ 0.16ৰ পৰা 0.20লৈকে ইয়াৰ ভিতৰতে 0.17টো আহিব তো ইয়াত আমি দিলোঁ দাগটো ঠিক আছে তাৰপিছত আমাৰ কিমান আছে 0.16 ক'ত পৰিব এতিয়া ইয়াতো আছে য'ত আৰম্ভণিত আছে আমি তাতে দিব লাগিব এইটো দিলোঁ তাৰপিছত আমি 0.05টো ক'ত পৰিব এতিয়া 0.04ৰ পৰা 0.08ৰ ভিতৰতে 0.05টো পৰিব তাৰপিছত আহি গ'ল 0.02 তো 0.02টো ক'ত পৰিব এতিয়া এইটোৰ ভিতৰতে প্ৰথমটোতে পৰিব নহয় জানো
0.06 to code puriba, it to do number of to puriba, 0.04 or 0.08 year with the 0.06 to assay. That's a 0.18 to code puriba to 0.16 or pra, 0.20 with 16 or pra, 0.16 or pra, 0.20 with 0.18 puriba. So let the pointer piece of the me at on comatical again, 0.18. That's a 0.20 to code polygo, 0.20 yatuas, yatuas a codimami, aramoni jota set at the amidin. Ine, that piece of amor 0.11 to code polyvetia, a 2.12 hitherote, polygo, 0.08 or 0.12 hitherot. That's a 0.08 yatuas, yat aramonited well environment. But the other sarita dagitim at the polyas, a past number that to an academic pastor, good at a bonadivolego. The 0.12 code polyvo again, yatuas, aramonic jota set at the amidivolego. 0.13 nisoi, 0.12 pra, 0.16 or vitrote, 0.13 essay. 0.22 nisoi, elastor herit, 0.20 pra, 0.24 or vitrote, 0.22 takibo, got the gayat amidin. ঠিক আছে তার পিছত 0.07 তো 0.07 টো কোড পৰিব 0.04 ৰ পৰা 0.08 ৰ ভিতৰতে 0.07 টো আছে গতিকে তাতে দিম 0.08 গতিকে 0.08 টো ইয়াতো আছে আৰম্ভণি যত আছে তাতে আমি দিব লাগিব নহয় জানো তার পিছত আছে 0.01 0.01 টো কোড পৰিব প্ৰথম ঘৰটোতে পৰিব 0.10 টো কোড পৰিব এতিয়া 0.8 ৰ পৰা 0.12 0.08 or 0.12 ভিতৰতে 0.10 পৰিব গতিকে ইয়াতে দিলো 0.06 0.06 টো কোড পৰিব এতিয়া এই দুই নম্বৰ ঘৰটোতে পৰিব সারিটা হৈ আছে পাঁচ নম্বৰ দাগটো এনেকে দিলো 0.09 টো কোড পৰিব এতিয়া 0.08 ৰ পৰা 0.12 ৰ ভিতৰতে 0.09 টো আছে তাছ 0.18 কোড পৰিব এটো 0.16 ৰ পৰা 0.20 ৰ ভিতৰতে 0.18 no, no. 0.01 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
তো এটা টোটাল করে দিও 12 12 তা মানে মোট টু আমি কব লাগে প্রত্যেকটো ঘরৰ ইয়াত আছে 4টা দাগ 4 ইয়াত আছে 5টা দাগ আর ইফালে 4টা এটো এটা গুট আছিলে 5টা তো টোটাল হৈ গ'ল 9 তার পিছত ইয়াতো আমাৰ 9 ইয়াত আমাৰ 2 আহিলে ইয়াতে আহিলে 4 আর ইয়াতে আহিলে 2 মানে গতিকে মোট কৰি দিয়া এতিয়া মোট কিমান হ'ব গুটেখিনি যোগ কৰি সাবা কিমান পাম আমি এটো 30 পাম 9 9 18 18 2 उठा दुए 20 सारी 26 26 सारी 28 29 30 30 हुए से या তো এটো হৈ গ'ল আমাৰ বিচৰা ধৰণে বাৰংবাৰত বিভাজন তালিকা এতিয়া 2 নম্বৰটোত কৈছিলে যে সালফাৰ ডাইঅক্সাইডৰ গাঢ়তা কিমান দিনৰ বাবে 0.11 তকৈ বেছি তো 0.11 তকৈ বেছি বুলি ক'লে 0.12 ৰ পৰা ধৰিব লাগিব তো 0.12 ৰ পৰা 0.24 ৰ ভিতৰত এটো ঘৰ আৰু এই তিনিটা ঘৰৰ ভিতৰত মানে 0.12 ৰ পৰা 0.24 ৰ ভিতৰত কিমান দিন আছে এতিয়া 2 2 4 6 2 8 হ'ব নহয় জানো গতিকে অক্সাইডৰ গাঢ়তা কিমান দিনৰ বাবে 8 দিনৰ বাবে 0.11 ppm ইমানতকৈ বেছি আছিল এইখিনি কথা আমি লিখি দিলে হৈ গ'ল ঠিক আছে তা নিশ্চয় বুজি পাইছে একেবাৰে সহজ আছিলে হয়নে তো আজি ভিডিওটো মই ইয়াতে সামৰিছোঁ ষ্টুডেণ্টছ নেক্সট ভিডিওত আকৌ লগ পাম নতুন কোৱেশ্যনৰ সলিউচনৰ সৈতে থ্যাংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল